नमस्कार मैं मजिद आपलोके चाबले आरम्भ करिছে আসামিজ অনলাইন হেল্প ইউটিউব চেনেল। বন্ধুসকল আজি ৰাতিপুৱা 8 বজাৰ পৰা অসমৰ লগতে দেশৰ 4খন ৰাজ্যত আৰম্ভ হৈছে নিৰ্বাচনৰ ভোট গণনা প্ৰক্ৰিয়া। সেই 4খন ৰাজ্য হৈছে ক্ৰমে পশ্চিমবংগ, কেৰালা, তামিলনাডু আৰু পুডুচেৰী। অসমক ধৰি 5খন ৰাজ্যত দেশৰ মুঠ 5খন ৰাজ্যত আৰম্ভ হৈছে ভোট গণনা প্ৰক্ৰিয়া। অসমৰ নিৰ্বাচনৰ শেহতীয়া তথ্য আপোনালোকক জনাই আহিছোঁ। আৰু এইটো ভিডিঅ'তে মই আপোনালোকক জনাম যে অসমৰ বাহিৰৰ যিকেইখন নেকি ৰাজ্য আছে কেৰালা, তামিলনাডু, পশ্চিমবংগ, পুডুচেৰী এই বাকি ৰাজ্যকেইখনত কেনেকুৱা ফলাফল, কোনটো দলে অগ্ৰগতি লাভ কৰি আছে বা কোনটো দলে চৰকাৰ গঠন কৰাৰ সম্ভাৱনা আছে, এইটো ভিডিঅ'তে আপোনালোকক নিৰ্বাচনৰ ভোট গণনাৰ শেহতীয়া তথ্য জনাই দিম। খুব এটা গুৰুত্বপূৰ্ণ ভিডিঅ' আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। আৰু বন্ধুসকল যদি এতিয়ালৈকে এইটো ভিডিঅ'ত লাইক কৰা নাই তেন্তে প্লিজ এটা লাইক কৰি দিয়ক। আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো সাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক, যাতে যেতিয়াই মই যিবোৰ ভিডিঅ' আপলোড কৰোঁ তাৰ নটিফিকেশ্যন সকলোতকৈ আগত আপোনাৰ মোবাইলত যায়। বন্ধুসকল আপোনালোকে কথাখিনি অলপ ভালদৰে মন কৰিব। আজি ভোট গণনা হৈ আছে পুডুচেৰী সহ দেশৰ 4 ৰাজ্যৰ বিধানসভা নিৰ্বাচনৰ। অসম, পশ্চিমবংগ, কেৰালা, তামিলনাডু আৰু পুডুচেৰীত অব্যাহত আছে ভোট গণনা। অসমত বিজেপিৰ নেতৃত্বাধীন মিত্ৰজোঁটে অগ্ৰগতি লাভ কৰাৰ বিপৰীতে অন্য ৰাজ্যসমূহত বিজেপি দল পিছ পৰি থকা পৰিলক্ষিত হৈছে। বৰ্তমানলৈকে 292খন বিধানসভা আসন বিশিষ্ট পশ্চিমবংগত শাসনাধিষ্ঠ তৃণমূল কংগ্ৰেছে 201খন আসনত অগ্ৰগতি লাভ কৰাৰ বিপৰীতে বিজেপিয়ে 88খন আসনত অগ্ৰগতি লাভ কৰি আছে। এই মুহূৰ্তত কংগ্ৰেছ আৰু বাওঁদলসমূহে এখনো আসনত অগ্ৰগতি লাভ কৰিবলৈ সক্ষম হোৱা নাই। উল্লেখযোগ্য যে নন্দীগ্ৰাম বিধানসভা সমষ্টিত মুখ্যমন্ত্ৰী মমতা বেনাৰ্জী পিছ পৰি থকা বুলি জানিব পৰা গৈছে। কেৰালাত শাসনাধিষ্ঠ বাওঁ শিবিৰে অগ্ৰগতি লাভ কৰি আছে। ৰাজ্যখনৰ 140খন বিধানসভা আসন বিশিষ্ট লেফ্ট ডেমক্ৰেটিক ফ্ৰণ্টে 91খন আসনত অগ্ৰগতি লাভ কৰি আছে। ইফালে ইউডিএফে 45খন আৰু বিজেপিয়ে মাত্ৰ 3খন আসনত অগ্ৰগতি লাভ কৰি আছে। 234খন বিধানসভা আসন বিশিষ্ট তামিলনাডুত ডিএমকে মিত্ৰজোঁটে 137খন আসনত অগ্ৰগতি লাভ কৰাৰ বিপৰীতে এআইএডিএমকে 96খন আৰু বিজেপিয়ে মাত্ৰ 4খন আসনত অগ্ৰগতি লাভ কৰি আছে। অৱশ্যে 30খন বিধানসভা আসন বিশিষ্ট কেন্দ্ৰীয় শাসিত অঞ্চল পুডুচেৰীত বিজেপিৰ মিত্ৰজোঁটে 11খন আৰু কংগ্ৰেছ মিত্ৰজোঁটে 5খন আসনত অগ্ৰগতি লাভ কৰি আছে। ইফালে অসমত এই মুহূৰ্তত বিজেপিৰ মিত্ৰজোঁটে 80খন আৰু কংগ্ৰেছ নেতৃত্বাধীন মহাজোঁটে 44খন আসনত অগ্ৰগতি লাভ কৰি আছে। বন্ধুসকল এই মুহূৰ্তত আপোনালোকক 5 ৰাজ্যত যি বিধানসভা নিৰ্বাচন অনুষ্ঠিত হৈছিল সেই বিধানসভা নিৰ্বাচনৰ আজি ভোট গণনা হৈ আছে আৰু 5 ৰাজ্যৰ বিধানসভা নিৰ্বাচনৰ শেহতীয়া তথ্য আপোনালোকক জনালোঁ।